আক্রমণ করেও হেঁপাহ পলুয়া নাই এআইইউডিএফৰ। গামোচাত ভৰি থৈ তামাচা কৰা বদরুদ্দিন আজমলৰ উপস্থিতিতে আকৌ এবাৰ গামোচাখনক চূড়ান্ত অসন্মান এআইইউডিএফৰ। নেতা কাদৰিবলৈ অনা গামোচাৰ টুকুলাত এবাৰ জোতাৰে গচকিলে এআইইউডিএফৰ নেতা কৰ্মী। ঢিঙৰ ৰজাবাৰীত সস্তীয়া কাপোৰৰ দৰে গামোচা ওলমোৱা এআইইউডিএফৰ সভাত দলগাঁও সমষ্টিৰ বিধায়ক মজিবুৰ ৰহমানেও মঞ্চৰ পৰা তলত থকা নিৰাপত্তাৰক্ষীলৈ দলিয়াই দিলে গামোচা। আদৰণি জনাতে আঠে বেঠে বিধাই দিয়া গামোচাখন দলিয়াই দিহে যেন হেঁপাহ পলাল বিধায়ক মজিবুৰ ৰহমানক। অসমীয়াৰ আবেগৰ সৈতে হেতালি খেলা যেন এআইইউডিএফৰ সমানে সমানে ফেৰ মাৰিছে যুৱ নেতা কৰ্মীয়েও, যাৰ বাবে এআইইউডিএফৰ যুৱ সমাৰোহতো পৰিৱৰ্তন নহল দৃষ্টিকোণ। অসমীয়াৰ আবেগৰ সৈতে হেতালি খেলাৰ পাছতে ঢিঙৰ ৰজাবাৰীত সভাৰ পৰাই যেন নিৰ্বাচনৰ ৰণদংকা বজালে এআইইউডিএফ প্ৰধান বদরুদ্দিন আজমলে। নগাঁও সমষ্টিত এআইইউডিএফ প্ৰাৰ্থী হিচাপে আজমলে প্ৰক্ষেপ কৰিলে আলহাজ আমিনুল ইছলামৰ নাম। বাতাসে বাতাসে এক নাম, হাজী আমিনুল, হাজী আমিনুল, হাজী আমিনুল জিকিব, হাজী আমিনুল জিকিব। নগাঁৱত গৌৰৱ গগৈ হৰাৰ পাছত অসমত গগৈৰ নাম নিচা নাথাকিব বুলি ভৱিষ্যতবাণী কৰিলে বদরুদ্দিন আজমলে। এইবাৰ আৰু গগৈ নাম থাকিবই না, না গৌৰৱ গগৈ, না তৰুণ গগৈ। 60 বছৰে কংগ্ৰেছে মুছলমানক প্ৰতাৰণা কৰাৰ অভিযোগ তুলি আজমলে টাৰ্গেট কৰিলে হিতেশ্বৰ শইকীয়াৰ পৰা নৰসিংহ ৰাওৰ দৰে প্ৰয়াত নেতা। মই কালকে এক জেগাত মই আমি কৈছি যে এক নম্বৰ বিজেপি হল শইকীয়া সাহ, হিতেশ্বৰ শইকীয়া এক নম্বৰ বিজেপি, দিল্লীত নৰসিংহ রাও এক নম্বৰ বিজেপি। ইন্ডিয়া এলায়েন্সক তুলা ধুনা দিয়া আজমলে হিজৰাৰ ফৌজৰ সৈতে তুলনা কৰিলে ৰাহুলৰ ন্যায় যাত্ৰা। গঠবন্ধন হৈছিল, আমি কৈছিলো কেইটাবা ক্লাব বা আমি কৈছিলো সকলে বেয়া পাইছিল, ঠাকুৰ নে হিজৰ কি ফৌজ বোলাই এইটো হৈছে কৈ ইধাৰ গিৰা কৈ উধাৰ গিৰা। অসমীয়াৰ স্বাভিমানৰ গামোচা কাকো এবাৰ অপমান কৰাৰ দিনাই এনে বিতৰ্কিত মন্তব্যৰে যেন বদরুদ্দিন আজমলে পানী ঘোলা কৰিলে নগাঁও সমষ্টিত। ৰূপহী হাতৰ পৰা মোজামেলৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।